হেল্ল' এভৰি ওৱান, ৱেলকাম বেক টু মাই মিনি ব্লগ। আজি স্বাধীনতা দিৱস বুলি অকণমান ওলাই গ'লোঁ। এইখন যে ইমান ডাঙৰ ফ্লেগ, মানুহজনে টিকেট ল'ব গ'ল, মই পষ্ট দিয়াত লাগিলোঁ। হৃদয় মাইনাই ফ্লেগখন ল'লে, ব'লক এতিয়া ভিতৰলৈ যাওঁ। আজি যে ইয়াৰ পৰিৱেশটো ইমান ধুনীয়া কৰিছে ইণ্ডিপেণ্ডেন্স ডে স্পেচিয়েল, ওলাই আহি পিছে ভালেই কৰিলোঁ। ডাঙৰ ফ্লেগখন যে বিৰাট মৰম লাগিছে দেই। এইখন ইয়াৰ স্পেচিয়েলিটি দলংখন, পতাকাবোৰ চাওক ইমান ধুনীয়াকৈ সজাইছে। আমাৰ হৃদয় মাইনাই নতুনকৈ খোজকাঢ়িব শিকিছে দেই দলঙতে ষ্টাৰ্ট কৰিলে। পৰিব বুলি দেউতাকে চোলাটোত ধৰি লৈছে, পিছে ময়ো গ'লোঁ ভয়তে। এইখন আমাৰ গোলাঘাটৰ যোগীবাৰী বিল। ইয়াৰ যে পৰিৱেশটোৱে সুকীয়া, ইমান ধুনীয়া এনভাইৰনমেণ্ট, মোৰ যে মন গ'লেই মই ইয়ালৈ আহোঁ। মনটো মানে একদম ফ্ৰেছ হৈ যায়, ইমান শান্তিৰ পৰিৱেশ। আজি যে ইয়ালৈ আহি ইমান ভাল কাম কৰিলোঁ, বিৰাট ভাল লাগিলে দেই পৰিৱেশটো, বিৰাট মানে শান্তি পালোঁ। এচাওক অকণমান ৰিলেক্স হৈছোঁ, পৰিৱেশটো উপভোগ কৰিছোঁ। হৃদয় মাইনাই আকৌ গৰু এটা দেখিলে, সেয়া পিছে পিছে গৈছে। ইমান মৰম তাৰ জীৱ জন্তুৰ প্ৰতি। এটা কথা মন কৰিলেনে, সি অহাৰ পৰা এতিয়ালৈকে ফ্লেগখন এৰিয়েই নিদিলে হাতৰ পৰা। ইমান গৰমত সি যে কেনেকৈ খোজকাঢ়ি ঘূৰি ফুৰিছে, গতিকে যাওঁগৈ বুলিয়েই ভাবিলোঁ। আজিলৈ ইমানেই, আকৌ লগ পাম। টেক কেয়াৰ, বাই বাই।